Byortho Premik Moi Kobitar Kotha Aru Abitti Dipankar Phukon Tumi Muk Bhul Nobujiba Moi Tumar Pora Atoi Na Thaku Tumi Nobujiba Miss Nazir Tumar Babe Mor Hasotia Bhalpuar Poridhi Kiman Tumi Bhabisa Aji Moi Bohut Hoki Boli Jodiyo Tumar Pora Atori Ahisu মোর আকুলতার মাজত জিয়াই থাকিব চিরযুগমিয়া হই তুমি জানো বুঝিবা মোর হুপ্ত হৃদয়ৰ বিখাদ নামৰ ধুমুহাৰ ভাষা তুমি জানো শুনিবা মোৰ আজুত ভৰা উমাল বুকুৰ হেজাৰ কাহিনীৰ ব্যাথা নোৱাৰো তোমাক বুজাব মই এতিয়াও মই ভাল পাওঁ তোমাক বিখাদ হুৰৰ চংকাৰৰ লহৰে লহৰে যেতিয়া মাছ ৰাতি পৃথিৱী হৈ পৰে তেতিয়া তোমাৰ স্মৃতিবোৰে আমনি কৰে মই শুব নোৱাৰো মোৰ হৃদয়খনে উচুপি উঠে ভুল নবুজিবা মোক মাথো জীয়াই ৰাখিবা তোমাৰ হৃদয়খনিত অপেক্ষা কৰিবা মোৰ বাবে মাথো অপেক্ষা তুমি নাভাবিবা মোৰ হাঁচতীয়া ভালপোৱাবোৰ তোমাৰ নামতেই বিলীন কৰিম কিয় জানো আজি চকুপানীবোৰ বৰষুণ হৈ সৰিছে সপোনবোৰ বিখাদ হৈ নামিছে হৃদয়খন শ্মশানত ডাও ডাওকৈ জ্বলি পুৰি ছাই হৈ পৰিছে মই শুব পৰা নাই অ শ্মশানৰ আত্মাবোৰে মোৰ হৃদয়ত তোমাৰ প্ৰতিচ্ছবি সঘনে আমনি কৰিছে পল অনুপল পাৰ হয় তোমাৰ নামেৰে নোৱাৰিম থাকিব জানা তোমাৰ পৰা আঁতৰি উপায় বিহীন আজি মই তোমাৰ দুখৰ নগৰী হেৰুৱাব খোজা নাছিলো তোমাক যদিও মই বাধ্য শূন্যতাৰ উপায় বিহীন সময়ত ক্রমান্বয়ে মোৰ স্থবিৰতা বাঢ়ি আহে আগলৈ খোজ দিব বিচাৰিও থমকি লওঁ আজিও লিখি ৰাখো তোমাৰ জীৱনীৰ দিনলিপি পৃষ্ঠা পাতবোৰ লুটিয়াবলৈ আক্ৰোশ হয় নিজকে ঘৃণা লাগে তোমাৰ সন্মুখতেই নিজকে স্বাৰ্থপৰ যেন অনুভৱ হয় তুমি নিৰাশ নহবা বিশ্বাস ৰাখিবা মিচ নাজি অপেক্ষা কৰিবা মই ঘূৰি যোৱালৈ মাথো অপেক্ষা মোৰ বাবে